সো হ্যালো বন্ধু সকল স্বাগতম জানাইছো আজিৰ এই টেকনিক্যাল ইউটিউব ভিডিওটো লৈছো বন্ধু সকল আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম যে আপুনি কেনেকুৱা আপোনাৰ নামতে কেনেকুৱা ৰিংটোন তৈয়াৰ কৰিব অতি কম সময়ৰ ভিতৰত সো বন্ধু সকল ইয়াৰ বাবে ভিডিওটো সম্পূৰ্ণ হোৱালৈকে চাই থাকক সো বন্ধু সকল ইয়াৰ বাবে আপুনি মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ ওপেন কৰিব ব্ৰাউজাৰটো ওপেন কৰাৰ পিছত সার্চ বাৰত ক্লিক কৰি সার্চ কৰি ল'ব এফ ডি এম আৰ পাৰ্টি ইয়াৰ পিছত আপুনি সার্চ কৰি ল'ব সার্চ কৰাৰ পিছত ফাৰ্ষ্টত দিয়া আছে এফ ডি এম আৰ নেম ৰিংটোন মেকাৰ আপুনি সব প্ৰথম অপচনত আপুনি ক্লিক কৰিব ইয়াৰ পিছত আপুনি ইয়াত লিখা আছে হোম ইয়াৰ পিছত লিখা আছে তলত দিয়া আছে নেম ৰিংটোন মেকাৰ সো আপুনি যদি আপোনাৰ নামত ৰিংটোন বনাব বিচাৰে তেন্তে আপুনি নেম ৰিংটোন মেকাৰত আপুনি ক্লিক কৰিব সো বন্ধুসকল ক্লিক কৰাৰ পিছত ইয়াত দেখিবলৈ পাব তলত দিয়া আছে ইয়াৰ লেংগুৱেজ ইয়াত আপুনি কোনটো লেংগুৱেজত আপুনি আপোনাৰ নামত ৰিংটোন বনাব সো বন্ধুসকল ইয়াৰ পিছত আপুনি ইংলিছত ক্লিক কৰিব যদি আপুনি ইংলিছত বনাব বিচাৰে তেন্তে ইংলিছত ক্লিক কৰিব ইয়াৰ পিছত আপুনি মোৰত ক্লিক কৰি আপুনি ইয়াৰ পৰা ৰিংটোনৰ মিউজিকটো দিব পাৰে সো ইয়াৰ পৰা আপুনি চইচ কৰি ল'ব আপুনি কোনটো বেকগ্ৰাউণ্ডত মিউজিক দিব সো বন্ধুসকল ইয়াৰ পৰা আমি এইটো দিম সো বন্ধুসকল ইয়াৰ পিছত আপুনি এইটো চইচ কৰাৰ পিছত প্লাছ আইকনত ক্লিক কৰি ওপৰত দিয়া আছে নেক্সট নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত তলত দিয়া আছে নেম ইয়াৰ নেম সো বন্ধুসকল ইয়াত আপুনি যাৰ নামত আপুনি ৰিংটোন বনাব বিচাৰে তাৰ নামটো ইয়াত লিখি দিব সো আমি মহন্ত বুলি লিখি আছোঁ সো বন্ধুসকল লিখাৰ পিছত সো বন্ধুসকল ইয়াৰ পিছত ছিলেক্ট মেছেজ আফটাৰ ইয়াৰ নেম নামৰ পিছত আপোনাক কি বুলি মাতিব সামৱান ইজ কলিং প্লিজ পেক আপ দ্য ফোন ইয়াৰ ফোন ইজ ৰিংগিং ইয়াত আপুনি ক্লিক কৰিব সো বন্ধুসকল ইয়াৰ পৰা ক্লিক কৰাৰ পিছত ক্ৰিয়েটত ক্লিক কৰিব ক্ৰিয়েটত ক্লিক কৰাৰ পিছত ইয়াত এইটো ফুল হৈ যাব ইয়াৰ পিছত আপোনাৰ ৰিংটোন ক্ৰিয়েট হৈ গৈছে সো বন্ধুসকল অলপ স্ক্ৰল ডাউন কৰিব তলত আহি ইয়াত আপুনি দেখিবলৈ পাব ইয়াত আপুনি ক্লিক কৰি শুনিব পাৰে সো বন্ধুসকল যদি আপুনি ডাউনলোড কৰিব বিচাৰে তেন্তে ইয়াত ডাউনলোডত ক্লিক কৰি ডাউনলোড কৰিব পাৰে বা ইয়াত থ্ৰী ডট আছে থ্ৰী ডটত ক্লিক কৰি ইয়াত ডাউনলোড দিয়া আছে ইয়াত আপুনি ক্লিক কৰি ডাউনলোড হৈ যাব সো বন্ধুসকল ইয়াত আপুনি অপেনত ক্লিক কৰি চাব পাৰে সো বন্ধুসকল ইয়াত ক্লিক কৰাৰ পিছত অট'মেটিক আপোনাৰ ইণ্টাৰনেট মেমৰীত ডাউনলোড হৈ গৈছে সো বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মৰা হোৱা নশেড়িঅ' ৰাত মে মৌজুদ থা যে তেৰা হে বজুদ বেট।